Hello guys and welcome back to my channel. Etia khomoy hoise 10ta 20 aru moi etia asu schoolot. Aru aji moi bahut happy karon aji mur 100k subscriber complete hol. Bhal lagise mon tu. Apnalokor moram aru snehar upor aji mur 100k subscriber complete korilu. Mane apnaloke korile aru complete. Aji bhal lagi ase tu. To YouTuber phala pa jintu email aisile email tu screenshot apnalokor dekhai asu. Sei screenshot tu apnalokor ki ase mane email tu 100k tu nai. K tu kiyo diyana mok gom nepo. To subscription মই ধেমালি কৰি আছিলো মই কোনো 100k সাবস্ক্রাইবার হোৱা নাই মাত্ৰ 100 সাবস্ক্রাইবার আছে আপোনাক অলপ সহায় কৰক অলপ সাবস্ক্রাইবার বঢ়াই দিওক ভিডিওবিলাক চাই চাই গুচি যায় কিন্তু সাবস্ক্রাইব নকৰে সকলে সাবস্ক্রাইব কৰি দিওক বঢ়াই দিওক যাতে আগলে আৰু ভাল ভাল ভিডিও আপোনাক কানে বনাব পাৰো আৰু ভাল ভাল জায়গা যাব পাৰো এটা আপোনাক চেনেলটো সাবস্ক্রাইব কৰি ৰাখক তেতিয়া ভাল লাগিব মোৰ ভিডিও বনে অলপ উৎসাহ পাম তো ইমানে বাই মই জুতো পার্সেল আহিবলগী আছিলে তাৰমানে হেলমেট সে মাউট কৰে হেলমেট মাত্র যদি নট থাকি গৈছিলে সেইটো আহি পালে এটা আনবক্সিং কৰি আছো এইটো আছে এইটো নটটো এইটো নট লগাব লাগিব হেলমেট মাউন্ট কৰোঁতে তো ঘৰত গৈ হেলমেট মাউন্ট কৰিম ভিডিওটো চাই থাকক এইটো এনেকৈ লাগি যাব এটা মোটা ফ্লোগৰ কাৰণে সব কমপ্লিট হৈ গ'ল এটা মাইকটো লাগে খালি তো ভাল ভাল ভিডিও আহি থাকিব আপোনালোকে চাই থাকিব মই এটা ঘৰ পালোহি আৰু এইটো মোৰ হ'লে হেলমেট এতিয়া হেলমেটত মই মাউণ্ট কৰিম মোবাইল লগাবৰ কাৰণে এটা লাগিব হেলমেট আৰু এইটো এইটো দেখিছে এইটো লাগিব লাগিব এইটো জে মাউণ্ট এইটো নট যিটো নটৰ কাৰণে ইমান দিন মাউণ্ট কৰিব পৰা নাছিলোঁ এইটো নট আৰু আছে এইটো মোবাইল লগাবৰ কাৰণে আৰু আছে এইটো যদি গোপ্ৰ থাকে তেতিয়াহ'লে এইটো নহ'লেও হ'ব এতিয়া মই মোবাইল লগাম মোবাইল দি ভিডিঅ' বনাম সেইবাবে এইটো লাগিব এতিয়া চাওক প্ৰথমতে এইটো লগাব লাগিব ইয়াত এইটো লাগিব এনেকৈ দুটা ক্লিপ আছে এইকেইটা এই ক্লিপকেইটাত লাগিব ক্লিপকেইটাত ইয়াৰ এডাল এনেকৈ সোমোৱাই দিব লাগিব সোমাই মেলি ক্লিপটো লাগি যাব এনেকৈ কৰি এইটো এনেকৈ লগাই এতিয়া এইটো অলপ ঢিলা হৈ আছে এইটো টান কৰিব লাগিব আৰু যদি এইখিনি থাকে এইখিনি পিছলে সোমাই দিব এইটো হৈ গ'ল কমপ্লিট লগোৱা এতিয়া লগাব লাগিব জেমাউট জেমাউটটো কেনেকৈ লগাব দুটা চাইড দি লগাব পাৰে এটা হ'ল আপোনাৰ এনেকৈ ওপৰৰ ফালে দি এটা এনেকৈ লগাব পাৰে আৰু যদি এনেকৈ নলগায় এনেকৈ লগাব পাৰিব এতিয়া মই এনেকৈ লগাম এনেকৈয়ে ভাল হয় চাওক তাৰপিছত লাগিব এইটো লগোৱাৰ পিছত এইটো লগাব লাগিব এইটো লাগি গ'ল এতিয়া এইটো এডজাষ্ট কৰিব পাৰে কেনেকৈ লয় তাৰপিছত এইটো এইটো দুটা ষ্টাইল লগাব পাৰিব এটা আপুনি এনেকৈ লগাওক এনেকৈ লগাব পাৰিব আৰু যদি বিচাৰে এইটো আৰু এটা লগাব পাৰিব ৰখিব দেখুৱাই আছোঁ আৰু এইটোতো লগাব পাৰিব আৰু এইটোতো লগাব পাৰিব তো আপুনি যোনটো লগাই লগাব পাৰিব
এতিয়া এনেকে আপুনি এনেকে ল'ব পাৰিব এনেকে ল'ব পাৰিব আৰু আপুনি এনেকে তলতে ল'ব পাৰিব এতিয়া যদি আপোনালোকে মোবাইল লগায় এইটো মোবাইল যদি এনেকে লগায় এই বস্তু এনেকে এইটো বস্তু এনেকে লগাব পাৰিব আৰু পিন্ধিলে এনেকে লগালে আপোনাৰ ৰাস্তাটো দেখা পোৱা নাযাব সেইবাবে আপুনি লগাব পাৰিব এনেকে এইটো এনেকে কৰি দিলে হ'ল আৰু বেক কেমেৰা লাগিব সেইবাবে এইটো এনেকে লগাই দিব এনেকে লগাব পাৰিব আপোনালোকক দেখুৱাই আছোঁ ৰাস্তাত গৈ এতিয়া বলক ভিডিওটো কেনেকুৱা আছে জনাব নতুন ছেট আপ আৰু ভাল ভাল জেগাত যাম এতিয়া এতিয়া লকডাউনটো মৰিগাঁও লকডাউন লাহে লাহে খুলিছে আৰু ভাল ভাল জেগাত যাম এনেকৈ ছেট আপটো বনাই লৈছোঁ ভালদৰে ধুনীয়া ধুনীয়া জেগাত যাম আপোনালোককো দেখুৱাম এতিয়া মই এনেই ৰাস্তাৰ ফালে পৰা ওলাই আহিছোঁ আপোনালোকক ভিউটো দেখাবৰ কাৰণে কেনেকুৱা লাগে জনাব লাহে লাহে পাৰিলে মই গোপ্ৰ এটা ল'ম এতিয়া যেতিয়ালৈকে গোপ্ৰ নলওঁ তেতিয়ালৈকে মোবাইল দিয়ে কামটো চলাই দিওঁ এতিয়া সময় 5 বাজিছে আৰু মই এতিয়া ওলাই আহিছোঁ ৰ'দটো কমাই নাই বহুত গৰম মই অলপ আগত মৰিগাঁৱৰ পৰা আহি পাইছোঁ তাৰপিছত মোবাইলটো মাউট কৰিলোঁ মাউট চাউট কৰি এতিয়া অলপ আগৰ পৰা আহোঁ বলক এইখিনিৰ পৰা নাযাওঁ আৰু স্পীডত যাওঁ স্পীডত গ'লে কিবা লৰচৰ হয় নেকি চাওঁ লৰচৰ নহ'লে ভাল আৰু বাকী যিয়ে নহওক মোবাইলটো নপৰিলেই হ'ল নৱেম্বৰত এটা ৰাইড প্লেন কৰি আছোঁ যদি দিনকাল ভালে থাকে কৰোণা চৰোণা যদি কমে ৰাইডত যাম এতিয়া আপোনালোকক নকওঁ ক'ত যাওঁ আপোনালোকে ভালদৰে চাই থাকিব মানে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব তেতিয়া গম পাব ক'ত যাওঁ ক'ত নাযাওঁ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব বুলি আশা থাকিল আপোনালোকে সহায় কৰিব এতিয়া চাওঁ মোৰ ফুটেজটো কেনেকুৱা আহিছে আশা কৰোঁ ভালেই আহিব লাগে আৰু আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ যদি ভিডিঅ'টো চাই ভাল পায় লাইক কৰিব কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব এতিয়া মই এইটো মাউট কৰোঁতে উল্টাকৈ লগাইছিলোঁ মানে উল্টাকৈ লগাই পাইছিলোঁ যোনফালে দুডাল ফিটা আছে দুডাল ফিটা থকাটো ওপৰফালে দিব লাগিব আৰু এডাল ফিটা থকাটো তলৰফালে দিব লাগিব মই উল্টাকৈ একচন পৰটো উল্টাকৈ লগাই দিছিলোঁ এতিয়া মই চিধাকৈ লগালোঁ আপোনালোকে লগালোঁ এনেকৈ লগাব আৰু চাওক এতিয়া ফিটিংটো ঠিকে আছে আৰু ভাল ভাল ভিডিঅ' আহি আছে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব আৰু সহায় কৰিব